স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিঅ'লৈ। গাইছ, তেনেহ'লে আজি আপোনালোকে জানিব পেলাই নাজানে, মই নাজানো, কিন্তু আমাৰ ঘৰত এইটো চাওক থাকিব। চাওক কিয় কালী পূজা তেনেহ'লে চাব পাৰে আমাৰ কালী মাক। কালি আমি বিসৰ্জন কৰিম, চাব পাৰে আমাৰ কালী মাৰ লাষ্ট চিন এটা। চাওক না আজি দিনটো কেনেকুৱা বঢ়িয়া লাগিছে, চাব পাৰে কি ধুনীয়া। ৱা চৰাইকেইটা চাওক, আকাশখিনি চাওক কেনেকুৱা বঢ়িয়া হৈ আছে, এইটো চাওক। ৱাই বঢ়িয়া লাগিছে ন নাইচ প্লেচ। তেনেহ'লে চাওক ছানচেট হৈ আছে, বঢ়ি আছে, কি বঢ়িয়া লাগিছে ছানচেট হৈ আছে। তেনেহ'লে ভাবিছোঁ ভিডিঅ'টো ইয়াতে শেষ কৰিম নেকি। তেনেহ'লে যদি ভাল লাগিছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক মাত্ৰ।